ফ্ৰেণ্ডছ, গুড মৰ্ণিং। এতিয়া গা পা ধুই আহিলোঁ। আজি ভাবিলোঁ ৰাতিপুৱাৰ পৰা ব্লগটো ষ্টাৰ্ট কৰি দিওঁ। এতিয়া চাহ খালোঁ বাৰু, চাহ খাই এতিয়া যাম ভাত বনাবলৈ। এইজনী আমাৰ মোৰ হাই কৈ দিয়া মোক। মই খেলি আছে। হেল্ল' ফ্ৰেণ্ডছ, মই চিনময়ী। চিনময়ী ব্লগৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৰে ভাল। বৰ্তমান মই আছোঁ বাহিৰত। বাহিৰত বতৰটো এনেকুৱাই, ৰ'দ ওলোৱাই নাই, ডাৱৰীয়াৰ নিচিনা হৈ আছে আৰু বতাহ মাৰি আছে, খুব বতাহ মাৰিছে। ৰাতি এজাক ডাঙৰ বৰষুণেই দিছিলে আৰু এয়া এতিয়া মই বাহিৰতে আছোঁ বাৰু। অকণমান বাহিৰৰ পৰিৱেশটো দেখাই দিছোঁ এয়া। আৰু এতিয়া মই যাম ভাত বনাবলৈ। ৰাতিপুৱা আমি ভাতেই খাই দিওঁ সোনকালে, সেইকাৰণে ভাত বনাবলৈ যাম। আৰু এগৰাকী ফ্ৰেণ্ডে মোক কমেণ্ট কৰি কৈছিলে যে সেই কাঠফুলা ৰেচিপি দিবলৈ। কাঠফুলা বনাই খাই থকাই হৈছে আৰু ৰেচিপি দিয়া তেনেকৈ হোৱা নাই। আজি ভাবিছোঁ ৰেচিপিটো আগবঢ়াই দিওঁ। আৰু আহক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া মই বনাই আছোঁ ডাল কচু দালি। মই প্ৰথমতে অলপমান সিজাই ল'লোঁ। সিজাই পিনি নিমখ দি অকণমান হালধি দি সিজাই ল'লোঁ। অকণমান সিজিলে ডাল কচু খাই মই খুবেই ভাল পাওঁ। আপোনালোকে ভাল পায়নে বাৰু কমেণ্ট কৰি জনাবচোন। এতিয়া মই অলপমান তেল মাৰি দিম। তেল মাৰি দিলে বেছি ভাল লাগে। মই তেল দিছোঁ পেনখনত। এতিয়া পিঁয়াজ দিছোঁ। ইয়াতে মই ৰচুন আদা খুন্দি থৈছিলোঁ, সেইখিনি দিলোঁ। তাৰপাছত হালধি অকণমান দি ভাজি ল'লোঁ। মই তেলতেই হালধি দিওঁ। আৰু এতিয়া ইয়াৰ পাছত মই যিখিনি বইল কৰি লৈছিলোঁ, অলপ সিজাই লৈছিলোঁ যিখিনি ডাল কচুখিনি, এইখিনি এতিয়া মই কেৰাহীখনত দি দিম। কচুখিনি এতিয়া মই কেৰাহীখনত এয়া দি দিছোঁ আৰু এয়া কচুখিনি তেল মাৰি লোৱা হ'ল। এয়া মই এতিয়া ইয়াতে দিম টেঙা। এয়া হৈছে বৰ টেঙা, কিছুমানে বৰ থেকেৰা বুলিও কয়। ইয়াতে শুকুৱাই থৈছিলোঁ। ইয়াকে দিয়া মই টেঙাটো দি দিলোঁ। এয়া টেঙা 5-6 ফুটামান দি দিছোঁ, কিমান টেঙা হৈ নাজানো আৰু দি দিছোঁ। আৰু ইয়াতে মই ঢাকনখন মাৰি অকণমান দেৰি উতলটা আহিবলৈ দিয়া। আমাৰ কচু দাইল হৈ গ'ল। মই বেলেগ এখন কেৰাহীত তুলি লৈ আনিলোঁ। মই যিহেতু জুইত বনাইছিলোঁ সেইটো কাৰণে বেলেগখন কেৰাহীত দি ভিতৰলৈ লৈ আনিলোঁ। মই বনাই আছোঁ ভাত। ভাতটো হ'লেই আৰু কচু দাইল, টেঙা দি বনাইছোঁ। এয়া হ'লেই আৰু কচু দাইল, ভাতো হ'ল। মিক্স ভাজি এখন মই জুইত কৰি আছোঁ। এতিয়া মই আনিবলৈ যাম কাঠফুলা। এতিয়া মই আহিছোঁ কাঠফুলা ঘৰলৈ, কাঠফুলা ছিঙিবৰ বাবে। কাঠফুলা আজি বনাম বুলি ভাবিছোঁ আৰু আগতেও দুদিন এদিন বনাই খাইছোঁ, তথাপিতো ভিডিঅ' বনাব পৰা নাই, ভিডিঅ' আপোনালোকলৈ আগবঢ়াব পৰা নাই। আজি ভাবিলোঁ অকণমান দেখুৱাই দিওঁ। ফ্ৰেণ্ড এগৰাকীয়ে কমেণ্ট কৰি কৈছিলে কাঠফুলাৰ ৰেচিপি দিবলৈ। মই ৰেচিপি দিয়া নাই, আজি ফ্ৰাই কৰিয়েই দেখুৱাম আপোনালোকক। এয়া চব কাঠফুলাখিনি ইমান ধুনীয়াকৈ ওলাই আছে, দেখিয়ে কিবা মনটো ভাল লাগি গৈছে আৰু ছিঙিবলৈ মনেই যোৱা নাই। তেওঁ কমেণ্ট কৰি কোৱাৰ বাবেহে ছিঙিবলৈ আহিলোঁ। এয়া চব এইপাহ মই কাঠফুলা পা ছিঙি লৈছোঁ। এইপাহ ছিঙিছোঁ আৰু ছিঙি মই এয়া খৰাহীটোতে থৈ দিছোঁ, গামলাটোতে। আমাৰ মই কাঠফুলা দেখুৱাইছে আৰু কাঠফুলা লৈ আহিছে। অলপ বেছিকৈয়ে ছিঙিছোঁ, কেইজনমানে বিচাৰিছিলে কাঠফুলা। এতিয়া মই বনাই আছোঁ এয়া কাঠফুলা, ফ্ৰাই কৰি লৈছোঁ। এয়া লৈছোঁ বেচন, হালধি আৰু নিমখ দি লৈছোঁ। আৰু ইয়াত আছে কাঠফুলা, ভালদৰে ধুই লৈছোঁ মই। এতিয়া ফ্ৰাই কৰিম এয়া। এতিয়া মই বেচনখিনিৰ লগত মছৰুমখিনি সানি লৈছোঁ, ভালদৰে সানি লৈ ফ্ৰাই কৰিম। আৰু পাছত কোনোবা এদিনা মই আপোনালোকলৈ মছৰুম মছলা ৰেচিপিটো আগবঢ়াম, কেনেকৈনো বনায় আপোনালোকক দেখুৱাম। আজি ফ্ৰাই কৰিয়ে দেখুৱাইছোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকিব। কাঠফুলা পৰা ইয়াতে দি দিম তেলতে।
লগত মই এতিয়া ভাতটো খাই লওঁ, তাৰপাছত আপোনালোকক লগ পাই আছোঁ, ভিডিঅ'টো চাই থাকিব। হেল্ল' এভৰিওৱান, অথনি ভাত পানী খোৱাৰ পাছত ভিডিঅ' কৰাই নহ'ল আৰু বতৰটো ডাৱৰীয়া, খুব বৰষুণ দিলে আমাৰ ইয়াত। আপোনালোকৰ ফালে বাৰু দিলে নে কমেণ্ট কৰি জনাবচোন। আৰু এতিয়া গধূলিয়ে হ'ল, এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ আকৌ। এতিয়া মই আপোনালোকক দেখুৱাম মই নিজে বনোৱা কেইটামান অসমীয়া গহনাৰ ছেট। যদি ভাল লাগে আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। আৰু দামটো আগতে কৈ দিছোঁ, অনলি 250। 250তে আপোনালোকে পাব। আপোনালোকে একাউণ্টত পে'মেণ্ট কৰিব পাৰিব আৰু মই আপোনাৰ এড্ৰেছ দিলে সেই এড্ৰেছ মতে পঠিয়াই দিম। এইটো এটা মই বনোৱা অসমীয়া গহনাৰ ছেট। এইটো বনোৱাৰ চাগে ভিডিঅ' মই আপোনালোকলৈ আগবঢ়াইছিলোঁৱে। এইটো ছেটটো বনাইছিলোঁ, এইটো এনেকৈ ডাঙৰ ডাঙৰ পাথৰীৰ তলত এনেদৰে সৰু এটা দিছোঁ, এতিয়া পাছফালটো এনেকুৱা। আৰু এইডাল চেইনডাল ফুলিযোৰ, এইযোৰ চেইনডালৰ লগত ফুলিযোৰ এইযোৰ। ভাল লাগিলে আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। চেইনডালৰ ৰংটো এনেকুৱা ৰঙা, হালধীয়া আৰু গ্ৰীণ কালাৰ আছে, মিলাই দিয়া হৈছে। এইটো ঢোলবিৰি, এইটো চাওক এনেদৰে, এইটো ঢোলবিৰি। চেইনডালো অলপমান দীঘল কৰি দিয়া হৈছে এইডাল ঢোলবিৰি। আৰু এইডালৰ লগত ফুলিযোৰ দেখুৱাই আছোঁ, ফুলিযোৰ হৈছে এইযোৰ এনেদৰে, চিম্পল ফুলি এনেদৰে থাকিব ফুলিযোৰ এইযোৰৰ লগত। মই ফটোটো দি দিম বাৰু, যদি ভাল লাগে আপোনালোকে অৰ্ডাৰ কৰিব পাৰে, মই বনাই দিম। অনলি 250, আৰু কোনো ধৰণৰ কুৰিয়াৰ চাৰ্জ দিব নালাগে। আপোনালোকৰ এড্ৰেছ মতে মই দি দিম। এইটো চেইনডাল এনেদৰে দিয়া হৈছে, অকণমান হেভি লাগে আৰু এনেকৈ দেখিলে মানে এইডাল। আৰু ইয়াৰ ফুলিযোৰ মই দেখুৱাই আছোঁ, এইযোৰ ইয়াৰ ফুলিযোৰ, এইযোৰ এইযোৰ মই ফটোটো দি দিম বাৰু, এইযোৰ কাঁচিযোৰ। আৰু ইয়াৰ পাছফালটোও দেখুৱাই দিছোঁ, এইটো এনেকুৱা। ভাল লাগিলে আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। আৰু এইটো চাওক, এইটো ধানচিৰা, এইটো মণিডালো ৰঙা, নীলা আৰু সেউজীয়া দিয়া হৈছে এনেদৰে। এইটো আৰু পাছফালটো দেখুৱাই দিছোঁ, এইটো মই নিজে হাতে বনোৱা হয়। এইটো এইটো আৰু ইয়াৰ ফুলিযোৰ দেখুৱাই দিছোঁ, ইয়াৰ ফুলিযোৰ হৈছে এইযোৰ, এইযোৰ ফুলি। আৰু এয়া আপোনালোকে অৰ্ডাৰ কৰিব পাৰে, ভাল লাগিলে। অনলি 250, 250তে মই আপোনালোকক আপোনালোকৰ এড্ৰেছ মতে দি দিম। আজি সেইকেইটাই দেখুৱালোঁ, ভিডিঅ'টো আৰু দীঘল। যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে। যদি মোৰ ভিডিঅ' আজি প্ৰথমবাৰ চাইছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ন'টিফিকেশ্যনটো অল কৰি দিব, যাতে মোৰ নতুন নতুন ভিডিঅ' আপডেট আপোনালোকে পাই থাকে। আৰু আজি অসমীয়া বোৱাৰী
ব্লগত পিংকীৰ বাৰ্থডে এই ভিডিঅ'টোৰ জৰিয়তে পিংকীলৈ বহুত বহুত জন্মদিনৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু লগতে যাতে ভগৱানে তেওঁ সুস্বাস্থ্যৰ অধিকাৰী কৰে তাকে কামনা কৰিলোঁ আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ অন্য এটা ভিডিঅ'ত পুনৰ লগ পাম গুড নাইট বাই বাই